নমস্কার জানাইছো সকলোকে সঞ্জন মনুকেশনৰ অন্য ডিভিটালে আপোনালোকৰ খবৰ খাতি সকলোৰে ভাল আৰু মোৰ বৰ্তমান ভালেই হলিয়া সময়ত এয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ইটো সিটো কামত ব্যস্ত থকাৰ কাৰণে ভিডিঅ' কৰিব পৰা নাই ব্যস্ত মানে কি আৰু ইমানো কাম কৰি থকা নাই তথাপি ইটো সিটো আৰু বাকী এইপিনে ফ্ৰিজত আজি বঢ়িয়া বস্তু এটা আছে মানে মোৰ প্ৰিয় এইপিনে বগৰী ইমানেই টেষ্টি মানে টেষ্টি উলিয়াই উলিয়াই খাই আছোঁ বাকী ইপিনে মই মাংস বনাবলৈহে লৈছোঁ দেই সন্ধিয়া সময়কণ আৰু আমাৰ ফ্ৰিজটো চক একোৱেই নাই খালি এইপিনে আদা এটুকুৰা এইপিনে নেমু এইপিনে নেমু এইপিনে ভোট জলকীয়া এটা বাকী এইপিনে একেবাৰে খালি একোৱেই নাই বাকী এইটো বন্ধ কৰা যাওক এতিয়া এয়া গাহৰি মাংস বনাবলৈ লৈছোঁ যিহেতু মা মই সৰিয়হ তুলিছিলোঁ আৰু সৰিয়হখিনি মোটামুটি আধা আধিয়ে মানে খতম আৰু অলপমান আছে যিহেতু আজি মায়ে অকলে তোলা হ'ল ময়ো বজাৰ গ'লোঁ সেইকাৰণে দুয়োগৰাকীয়ে লগা হ'লে আজি খতম হ'লহেঁতেন কিন্তু কয় নহয় ৰাইজে ন জোকাৰিলে নয় বয় কিন্তু ৰাইজে নহয় আমাৰ মামাহঁতে মানে যিহেতু মা মই আছোঁ ঘৰততো কোনো নাই সেইটো কাৰণে মামাহঁতে মানে ট্ৰেক্টৰ আনিছে সেইকাৰণে গোটেইখিনি সৰিয়হ চপাব গৈছে আৰু মায়ে মই গৈছিলোঁ ইপিনে মানে মোৰ মানে এখেতৰ সৰু পেহীৰ ছোৱালীজনী হৈছে তাৰ মানে আজি বা চলোৱা নিয়ম নে কিবা এটা কয় সেইটো খাবলৈ গৈছিলোঁ এতিয়া আহিছোঁ ততাতৈয়াকৈ আৰু মামাহঁতে আনিব গৈছে কিবাকিবি খাব আৰু সেইকাৰণে মাংসটো পটককৈ বনাই দিওঁ ঠাণ্ডা কেনেকুৱা পৰিছে বাৰু জনাবচোন ইয়াত ইমানেই ঠাণ্ডা দেখিছে নহয় মোৰ অৱস্থা বহুত বেছি ঠাণ্ডা পৰিছে ইয়াতে মানে কি ক'ম ইমান বেছি বতাহ আৰু এইপিনে চাওকচোন খিৰিকী একদম মানে মাৰি থৈছোঁ আকৌ এতিয়া খুলিব লগা হৈছে যিহেতু বনাম কিবাকিবি আৰু এইপিনে চাওকচোন যি লৰি আছে বহুত বেছি বতাহ দি আছে ইমানেই বেছি ঠাণ্ডা মানে কম্বল দুখন দুখনকৈ লৈয়ো অৱস্থা বেয়া হৈ গৈছে মা আৰু মই যিহেতু হোম মাৰ গায়ে চাই তুলি দিওঁ ঠাণ্ডাৰ কোবতে বাকী বনাই মই বেছিকৈ কথা কৈ থাকিলে দেৰি হৈ যায় এইপিনে গোটেই ফৰ্চ লাগি গৈছে কামত এইপিনে এজন আছে আই টি বি পি এইপিনে পুলিচ পুৰা ফৰ্চ লাগি গৈছে দেই 30 বস্তা ওলাব বুলি আমাৰ সৰিয়হ একদম চব নিজৰে তেল হ'ব আৰু এতিয়া এইপিনে আমাৰ ইঞ্চপেক্টৰ অফিচাৰে আমাৰ অৰ্ডাৰ দি আছে আৰু এইপিনে কনিষ্টেবল কেইটা কাম কৰি কৈ লওক কৈ লওক মই যোগাৰ কৰি আছো বোলো আপোনালোকৰ খানা অ'কে এইপিনে মোৰ গাহৰি বনি আছে ৰাইজ ক্ষমা কৰিব মাজতে বেয়া শব্দ ওলাই গ'ল হ'ব এইটো ফটকে গৰম হ'ব ¡Gracias!
মামা খুড়াহঁতকো খোৱালো বোৱালো আৰু নিজেও খাই বৈ মেলি আজৰি হ'লো। তাৰপিছতে এইপিনে আজি নতুনকৈ এটা নাইটি আনিছিলোঁ। এই নাইটিটোকে ৰাতি ৰাতি চিলাবলৈ লৈছোঁ। আচলতে কি জানো, মোৰ দিনৰ দিনটো সময় পাওঁৱেই টিকুটমান হ'লেও, তথাপি এইখিনি কাম মনতেই নপৰে। কিন্তু ৰাতি হ'লে বেজিটো লৈ চিলাওঁ চিলাওঁ কৰি থাকোঁ। বাকী আজি নতুন নাইটিটো আপোনালোকক দেখুৱাইছোঁ যে কেনেকুৱা লাগিছে ক'বচোন। ঊলৰ হয় যিহেতু ঠাণ্ডা দিন, সেইটো কাৰণে বোলো পিন্ধিবলৈ খুবেই বেছি ভাল হ'ব। আৰু লগতে এইপিনে যে কঁকালফালে বান্ধাটো আছে, সেইকাৰণে খুবেই বেছি ভাল লাগিছে। আৰু যিহেতু মই মানুহজনী অকণমান চাপৰ হয়, সেইটো কাৰণে মোৰ জোখৰ দেখোন নাপাওঁৱেই। সেইটো কাৰণে সদায় এনেকৈ চিলাব লগা হয়েই। বাকী চিলাইছোঁ নে হাতেৰে ধৰিব পাৰিছে নে জনাবচোন। সুপ্ৰভাত জনাইছোঁ সকলোকে। কালি ৰাতিয়ে ভিডিঅ'টো ষ্টাৰ্টিং কৰা, ইটো সিটো খেচেং খেচেং কামৰ কাৰণে ভিডিঅ'টো কণ্টিনিউৱে নহয়। আৰু কালি যে এইপিনে গোটেইখিনি এইপিনে দমাই থৈ দিছে সৰিয়হখিনি, আৰু ৰাতিপুৱাই একদম বঢ়িয়া বস্তু এটা পাইছোঁ, মানে মামাই আনি দিছিলে। এইপিনে বগৰী দেখিছেনে, ইয়াৰ একদম ভৰ্তি। আৰু এইপিনে চালনী দুয়োটাও লৈ লৈছোঁ শুকাবৰ কাৰণে, একদম ধুই মেলি লৈছোঁ। আৰু এইখিনি তাতে টুকি ল'ম। যিহেতু আচাৰ বনাই খুবেই বেছি ভাল পাওঁ, আৰু মোৰ বনোৱা আচাৰখিনি পটককৈ বেয়া নহয়, আৰু মই ভিনেগাৰ হওক কিবা হওক একোৱে ব্যৱহাৰ নকৰোঁ, আৰু মোৰ বনোৱা আচাৰখিনি কেনেকৈনো বেয়া নহয়, আৰু কেনেকৈনো মই বনাওঁ ত' আপোনালোকক দেখুৱাম। আগতো একবাৰ দেখাইছিলোঁ আৰু বছৰ বছৰ ধৰি ৰাখিলেও বেয়া নহয়। এতিয়া এইখিনি ধুনীয়াকৈ বনাম। আৰু যিহেতু মোৰ মহা হয় আৰু বহুতে বেছি ভাল পায় মিঠা আচাৰ, সেইকাৰণে গুড়ৰ লগত বনাম। আৰু সকলোতো জানেই বাৰু দেই, নাজানে বুলি নকওঁ, সকলোৱে আচাৰ বনাব জানে, কিন্তু নিজৰ নিজৰ এটা বেলেগকৈ থাকে যে হাতৰ পৰশ বুলি কয় সেইটোৱে। বাকী মা ঘৰতো দিব লাগিব, মাহঁতৰ ঘৰৰ কাৰণেও। এবাৰ কিন্তু খুবেই দুখিত আৰু, মানে বহুত বেছি বেয়া লাগি আছে আমাৰ মানে ঘৰতে। মই দেখুৱাম গছজোপা, ইমান ডাঙৰ নহয়, মানে এনেকুৱা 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 কৰি খাব পাৰি, মানে থিয় হৈ হৈ বা বহিও এনেকুৱা লৈ লৈ খাব পাৰি, এনেকুৱা গুটি লাগে আৰু, ইমানেই ধুনীয়া হয় খাবলৈ। কিন্তু এইজোপা গছ মানে এবাৰ গুটি একটাও নাই, কাৰণ কেৰ্কেটো একদম আদায় কৰি পেলালে। উপায় নাই, কেৰ্কেটবিলাকেতো খাব মন যায় না, আৰু ভোকৰ তাৰণাত কি খাব কি নাখাব, সেইকাৰণে কেঁচাই কলিয়ে গোটেই চফা আদায়। সেইকাৰণে বোলো আজি এইখিনি মামাই যিহেতু আনি দিছে, ধুনীয়াকৈ এয়া শুকাই কৰি মেলি মানে ধুনীয়াকৈ বনাম। আৰু মই কিন্তু আচাৰ বনালে এইটো একেবাৰে শুকাই নেপেলাওঁ, ইয়াৰ যিখিনি এক্সট্ৰা পানী, এক্সট্ৰা পানীখিনিহে মই যাব দিওঁ। বাৰু বাকী দেখাম কেনেকৈনো বনাওঁ। আৰু এইখিনি এতিয়া টুকি কৰি মেলি থৈ লওঁ তাতে। ফ্ৰিজতো কেইটামান বগৰী থৈ দিছিলোঁ এনেকৈ খাম বুলিকে, আৰু ফ্ৰিজততো বেছিদিন নাথাকে, আৰু লাভো নাই ফ্ৰিজৰ ৰাখি, কেইদিনমান থাকে তাৰপিছত বেয়াই হৈ যায়। তো এইখিনিও ৰদত দি দিওঁ। আৰু এইপিনে লগতে নিমখো লৈ আনিছোঁ দেই। এইখিনি বগৰী, এইখিনি বেছি পকা পকা বাৰু, আৰু খাবলৈ এইটো বগৰী কিমান মিঠা টেঙা, যিটো ধুনীয়া নহয় খাবলৈ। বাইদেৱে আনি দিছিলে মই খাওঁ খাওঁ কৰি থকাৰ কাৰণে। এইখিনি কি পৰিয়ে গ'ল, যেতিয়া বস্তু নাইকিয়া হয় নহয় তেতিয়া এটাও যদি পৰি যায় মনটো খুবেই বেছি দুখ লাগে, আৰু যেতিয়া এভেইলেবল হৈ থাকে আমি গুৰুত্বই নিদিওঁ, লোকচানেই কৰি দিওঁ নহয় জানো। তাৰপিছতে এইপিনে নিমখখিনি ইয়াতে এনেকৈ ছটিয়াই দিম, এনেকৈ ছটিয়াই কৰি মেলি থৈ দিম আৰু সানি। কোৱা নাছিলোঁ জানো, চবৰে বনোৱা বনোৱা এটা বেলেগ হেৰি থাকে, তো মই এনেকুৱাই বনাওঁ আৰু মানে। আৰু এই প্ৰকাণ্ড গছজোপা দেখিছে দেই, এই গছজোপাই হয় আমাৰ বগৰী গছজোপা। এইটো ককা দিনৰ বুলি কৈছিলে দেউতাই, কিমান ডাঙৰ চকচোন, আৰু ইমানেই ওচৰ নহয়, এডোখৰ পৰা এনেকৈ ছিঙি ছিঙি খাব পাৰে। আৰু এইবাৰ কিন্তু গুটি এটাও নাই, ক'ৰবাত এটা দুটা আছে যদিও এইখিনিও হজম হ'ব আৰু বেছিদিন নাই। আৰু এইখিনি বগৰী এতিয়া শুকোৱালোঁ। A few moments later. গা পা ধুই কৰি মেলি আজৰি হৈ গ'লোঁ। আৰু কালি ৰাতি যে এয়া অকণমান চুটি কৰিছিলোঁ এইটো নাইটিকে পিন্ধিছোঁ। তাৰপিছতে এইপিনে টেবুলটো দেখিছোঁ নহয়, টেবুলটো যেনে তেনে টানি কৰি মেলি লৈ আহিছোঁ। আৰু ইয়াতে এতিয়া মানে মই সৰু এটা মিনি গাৰ্ডেন বনাব ভাবিছোঁ, ইনডোৰ প্লাণ্ট লগাম। ইয়াতে এতিয়া কি ফুল ৰোৱা যায় চাওঁ, আৰু ইনডোৰ প্লাণ্টখিনি যিহেতু বহুতেই বেছি দাম, চ' লাহে লাহে অলপ অলপকৈ গোটাবলৈ ট্ৰাই কৰিম।
এটা কেইটামান মোৰ ওচৰত আছে সেইখিনিকে এতিয়া লগাওঁ আৰু ইয়াতে আৰু এটা ষ্টেন লগাবলৈ ভাবিছোঁ যিহেতু ফুল বহুতেই বেছি ভাল পাওঁ আৰু ইয়াতে এটা মিনি গাৰ্ডেন হ'ব আৰু ইয়াতে বহুত ধুনীয়া মানে ভাল লাগিব আৰু এই তিনিজোপাহে মোৰ ওচৰত এতিয়া আছে আৰু এইপিনে লাকি বেম্বো এইপিনে মানি প্লান্ট আৰু এইজোপাৰ নাম নাজানো এই তিনিজোপাকে এতিয়া ফিল আপ কৰি থৈছোঁ বৰ্তমান যিহেতু আৰু গছ নাইয়ে লাহে লাহে কৰি গোটেই সম্পূৰ্ণ কৰিম পুলি ৰোৱা হৈ গ'ল আৰু এইপিনে ভাত খাব লৈছোঁ গাহৰি মাংস আলু ভাজি তাৰপিছত এইপিনে দালি আৰু এইপিনে ভাত তাৰপিছত এইপিনে ভোট জলকীয়া এডোখৰ লৈ লৈছোঁ লগতে গানো গুণগুণাই আছোঁ দেই দেখুৱাওঁতে মই আকৌ বোলো কুকুৰা পাৰ কপৌৱে যে খাই সৰিয়হ গুটি গমকে পোৱা নাছিলোঁ সেইটো কাৰণে বোলো কৈ আছে ককাইদেৱে যে কপৌ পাৰও সৰিয়হৰ গুটি খায় আৰু এইপিনে মায়ে কালি অনাখিনি আজি ৰ'দতে মেলি দিছে যিহেতু অলপমান কেঁচা হৈ আছে এতিয়া আকৌ সন্ধিয়া সময়কণ অকণমান বোলো পানীপুৰি খোৱা যাওক যিহেতু বতৰো বেছি ঠাণ্ডা কিন্তু আজি ভণ্টিয়েহে মোৰ ভিডিঅ' কৰি দিছে যিহেতু বাহিৰত মই অকণমান সৰু সুৰা কামত লাগি আছোঁ আৰু তাইও ক'লে মই ভিডিঅ' বনাই দিম তাকে তাইকে দি দিলোঁ মোবাইলটো বাকী এতিয়া সৰু পোৱালি মোৰ কেমেৰামেনে ধৰি আছে মোৰ মোবাইল বাকী এইপিনে মই জাবৰ জ্বলাইহে আছোঁ দেই বাহিৰত ইমান ধোঁৱা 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 হৈ গ'ল বাকী গম পায় ফুলবলীয়া মানুহ আৰু কালি পৰহি আপোনালোকক মানে আগৰটো ভিডিঅ' দেখাইছিলোঁৱে যে ফুলখিনি মই কিমান আটোমটোকাৰিকৈ চাফ চিকুণ কৰি মেলি ৰাখিছিলোঁ কিন্তু মই যে কৈছিলোঁ ছাগলীৰ কাৰণে ভয় বুলি এয়া ছাগলীয়ে কি অৱস্থা কৰিলে চাওকচোন এইপিনে দেখিছেনে এটাও পাত নাই আৰু এইপিনে আগতো ভিডিঅ'টো চাবচোন এই গছজোপা গোটেই কলিৰে ভৰপূৰ হৈ আছিলে হালধীয়া গোলাপ এটাও নাই আকৌ এইপিনে আছিলে কি বুলি কয় পাতল গোলপীয়াটো আছিলে এয়া চক একেবাৰে পাত এটাও নোহোৱা কৰি পেলালে আৰু এইপিনে চক অৱস্থা চক না এগালমান কলি ফুল সৈতে আছিলে গোটেই এতিয়া লঠঙা হৈ গ'ল আৰু এইখিনিও খাই থৈ দিলে চক চবখিনি আদায় মানে টোটেলি গোটেই তহিলং হৈ গ'ল আৰু লগতে নতুন নতুন পুলিও লগাইছিলোঁ পুলিখিনিও চফা মানে কি কৰিব আৰু মানে কি ক'ম এতিয়া এতিয়া যোনজন বা যোনগৰাকী ছাগলীৰ মালিক ক'বলৈ গ'লেও বেয়া পাব আৰু নক'লেও আমাৰ নিজৰে লোকচান গোলাপৰ পুলিবোৰ ইমানেই ধুনীয়াকৈ মনৰ পৰা ইমান ভাল পাই পিনি কিনিছিলোঁ এতিয়া ছেটেপ আৰু ল'ৰালিৰ খেল কি ক'ব আৰু যিমানে গা নোধোৱাক লাগিলে ল'ৰালিৰ সময়ত এয়াই মস্তি পিছত চাব পাৰিব যে মামীয়ে ভিডিঅ' বনাই থৈছিলে এইপিনে আমাৰ দানি চৰানীয়ে খেলি আছে যিমানেই নামাৰক যিমানেই গালি নিদিয়ক মানে ইহঁতৰ বিশেষকৈ সৰুকালত বালি খেল বোকা খেল মানে সেই যে লেতেৰা কামবোৰ কৰি সকলোৱে ভাল পায় নহয় জানো চ' এটাই কথা ক'ম মনলৈ উভতি আহে ল'ৰালি ল'ৰালিটোৰ নিচিনা আৰু একদম মানে ভাল সময় নাইয়েই যিমান আপুনি ডাঙৰ হৈ গৈ থাকিব সিমানেই দায়িত্বও বাঢ়িব আৰু চিন্তাও বহুত বেছি বাঢ়ি গৈ থাকিব বাকী সেইপিনে আগফালখিনি চাফ চিকুণ কৰি আছোঁ মই এইপিনে গোটেইখিনি জাবৰেৰে ভৰপূৰ হৈ গ'ল আৰু এটা বস্তু দেখাবলৈ খুজিছোঁ দেই এই যে লঠঙা গছজোপা দেখিছেনে ৰ'ব এইজোপা এইজোপা ৰোৱা মোৰ বেছিদিন হোৱাই নাই এইটো আহোম বগৰী হয় ইমানেই লটপটকৈ ডাঙৰ হৈ গ'ল গুটিয়ে লাগিব হ'ল আৰু এইজোপা হৈছে লেটেকু লেটেকুজোপাও ডাঙৰ হৈছেগৈ আৰু বাকী এইখিনি চাফ চিকুণ কৰি আছোঁ আৰু ছাগলী উৎপাতত মানে থাকিব নোৱাৰি উপায় নাপায় ইয়াত এইখিনি নঙলা এৰাই এতিয়া এইখিনি আকৌ আজি বনাবলৈ দিলোঁ দেখিছেনে এইপিনে উপায় নাই আৰু নহ'লে এইফালেতো লোকে শোৱাল গাঁঠি লৈছে ইহঁতৰ প্ৰব্লেম নাই কিন্তু আমাৰ যে বেৰা অৱস্থা নাইকিয়া কৰি দিছে আৰু এইবিধ বস্তু আজিকালি বাৰু নেদেখাই হৈছে কিন্তু এয়া আমাৰ আছে কিন্তু দেই কিবা এটা ভাল লাগে বাকী এতিয়া ইমান লেতেৰা হৈ আছে যে মই চাফ চিকুণ কৰি লওঁ আৰু এইপিনে জ্বলায়ো আছোঁ আৰু যিহেতু ইমানেই বেছি বতাহ দি আছে যে বতাহত মানে ভয়ে ভয়ে জ্বলাই আছোঁ কেনেবাকৈ ফিৰিঙতি এনেকুৱা গুচিয়ে যাব নেকি বুলি আৰু এটা জুই এটা ফিৰিঙনিহে কাফি গোটেই জ্বলাই শেষ কৰিবৰ কাৰণে সেইটো কাৰণে মানে সেয়াই আৰু বাকী এইডোখৰত আৰু এটা কথা কওঁ
মানুহে কিবা এটা কথা কোৱাৰ আগতে 10 বাৰ ভাবিব লাগে 10 বাৰ নহলে 100 বাৰ ভাবিব লাগে কাৰণ এখাৰ কথা আৰু এটা মাত এটা শব্দই জুইদৰে ফিৰিঙতি ফেলাই গুটে হেক কৰি দিব পাৰে সেখানে কিবা এটা কথা কোৱাৰ আগতে সদায় ভাবি চিন্তিব লাগে আসলতে কথা কোৱাৰ 10 বাৰ ভাবিব লাগে 100 বাৰ ভাবিব লাগে এটো কাৰণে কৈছো সম্পৰ্কটো এটা এডাল ৰছীৰ দৰে যেনেকৈ এডাল ৰছী ছিঙি যোৱাৰ পিছত বান্ধিবটো পাৰি কিন্তু তাত দাগ থাকি যায় বা বান্ধা যোনটো চিন সেইটো থাকি যায় আগৰ দৰে কেতিয়াও হ'ব নোৱাৰি ঠিক তেনেকৈ এটুকুৰা কাজ ভাঙি যোৱাৰ পিছত আকৌতো আঠা কিবা কিবি লগাই মেলিতো জোৰা লগাব পাৰি কিন্তু আগৰ দৰে কেতিয়াও কৰিব নোৱাৰি ঠিক তেনেকৈ এটা সম্পৰ্কত যেতিয়া জট লাগি যায় হয়তো আকৌ মৰম স্নেহ আহিব পাৰে কিন্তু তথাপি যিখিনি কথা আপুনি কৈছিলে বা যিখিনি কথা আপুনি আঘাত কৰিছিলে সেইখিনি হয়তো তেওঁ মনত সদায় থাকি যাব আৰু সম্পৰ্কটো আপুনি আগতে যেনেকুৱা আছিলে হয়তো তেনেকুৱাই নহ'বও পাৰে সেইখিনি বাকী ৰবা এইখিনি কথাত মোৰ জীৱনৰ লগত বহুতেই জড়িত হৈ আছে তো সেইখিনি বাকী এইপিনে আমাৰ পানীপুৰি পাৰ্টি পানীপুৰি অঁ পানীপুৰি পাৰ্টি মানে এতিয়া চলিব যিহেতু একদম ঠাণ্ডা বতৰ সেইটো কাৰণে পানীপুৰিৰ ভিতৰত বনাই আছে ভণ্টিহঁতে আৰু এইপিনে চাওক দেই ইমানেই ধুনীয়াকৈ ফুল এপাহ লগাই থৈছোঁ এইপিনে খোপাত মানে বেয়া লাগে ফুলটোতো মৰহি মেলি নিজে ডালৰ পৰা পৰি গ'ল আৰু মই উঠাই লৈ ধুনীয়াকৈ খোপাত গুজি থৈছোঁ